सो गाइस नतुन एटा भिडिओ लै आपनालोकक स्वागतम जनाइछो आरो मय आजि बर्तमान बर्खर आन्तरिक शुभेच्छा ज्ञापन करिछो आरो लगते आपनालोकर घर सकलो परियाल सुकर्म जाते गुटे बसरतु सुकर्म पार होय आरो तो आजि मय बर्तमान आइछो सेलेक धुनागुरी घाटर जि संजुगी दलंग स्थापन करा हैछे दलंगर एखनके नहय दुखनकय दलंग स्थापन करा होबतो एइ दलंगर नतुन नतुन आपडेटखिनि दिबले चेष्टा करू आजि इंग्राजी 1 तारिखे जानुवारी 1 तारिखे आपनालोकक कोन आपडेटखिनि दिबले चेष्टा करिसु आरो माजुलि टु जुरहाट खंजुकी दलंगर आपडेटखिनि दिबले चेष्टा करू आरो आपनालोकर भिडिओटु चाइ केनेका लागे आपनालोक कमेन्ट करि जनाबो आरो जदि ভাল লাগে মো চ্যানেলটো সাবস্ক্রাইব কৰিব আৰু কাখতে টকা বেল আইকনটো দবাই দিব আৰু বলক আমি এতিয়া বৰ্তমান মাজুলি টু লক্ষীমপুৰ জি খংজুগী দলংৰ কাম কিমান কি আগবাঢ়িলে আপোনালোকক সকলোখিনি দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে ভিডিঅটো স্কিপ নকৰাকে এনলোকে চাই থাকক কে দেখা পাইছে এইটো পুষ্টৰ আপোনাৰ 8 মিটাৰ তললৈকে তলল মাটি তললৈকে বহালে তো মানে পুটিলে এইটো আপোনাৰ লিখা আছে 8 মিটাৰ আৰু ইফালে দেখা পাইছে তলত যিখিনি মাটি উলিয়ালে সো গাইস যিখিনি তলৰ মাটি উলিয়ালে হে মাটিটো পানী উলাই গৈছে তো আপোনালোকে দেখা পালে এটো আপোনাৰ প্ৰথমটো যিটো পোষ্ট আপোনাৰ কাম আৰম্ভ কৰিছিলে হে পোষ্টটো হয় তো মই পোষ্ট আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো আৰু আগত কিমান কি পোষ্টৰ কাম হল আপোনালোকক খুবই সম্পূৰ্ণ দেখাম আৰু আপোনালোকে ভিডিঅটো স্কিপ নকৰাকে এনেকৈ চাই থাকক তো ভিতৰৰ যিখিনি মাটি উলিয়ালে আপোনাৰ পানী উলাইছে দেখা পাইছে মানে এই কেৰেঙৰে দি মানে মাটি ওপৰ মানে গাটটো কৰে তো আপোনালোকে দেখা পালে আৰু বলক আমি ইয়া নেক্সট পোষ্টত কিমান কাম আগবাঢ়িলে আপোনালোকক সবিশেষ দেখাম আৰু আপোনালোকে ভিডিঅটো স্ক্ৰীন নকৰাকে চাই থাকক এইটো হৈছে আপোনাৰ 11 নম্বৰ পোষ্ট হয় আপোনালোকক 10 নম্বৰ পোষ্টটো দেখালোৱে এইটো আপোনাৰ 1.5 মিটাৰ তললৈ পুতা হৈছে তো আৰু সাটাইঙৰ কাম চলি আছে এইবিলাক আপোনালোকে দেখা পাইছে এইবিলাক মছলা আপোনাৰ এনেকৈ আনি ঢালে আৰু তো মানে ৰাতিও কাম কৰি আছে তো মানে ইফালে দেখা পাইছে আৰু বাকী পোষ্টৰ কামো হৈ আছে আপোনালোকক সম্পূৰ্ণ তথ্য দেখাম আৰু আপোনালোকে ভিডিঅটো ভাল লাগিলে চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাখতে থকা বেল আইকনটো দবাই দিব যাতে নতুন নতুন ভিডিঅবোৰ আপোনালোকে প্ৰথমতে চাব পাৰে তো বলক আমি ভিডিঅ নেক্সট এটা পোষ্টৰ কিমান কি কাম আগবাঢ়িলে আপোনালোকক সবিশেষ দেখাম আৰু ভিডিঅটো চাই থাকক গাইস আপোনালোকে দেখা পাইছে এইটো হৈছে আপোনাৰ 12 নম্বৰ পোষ্ট হয় 12 নম্বৰ পোষ্টৰ যথেষ্টখিনি কাম আগবাঢ়িলে আৰু আপোনালোকে দেখাবলৈ চেষ্টা কৰিম মাটিৰ তলত আপোনাৰ 5.5 মিটার তললৈকে এতিয়ালৈকে পোষ্টটো বহুৱা হৈছে তো আৰু এখানে দেখা পাইছে কেৰেংবিলাক একদম পুৰা নিজৰ কামত ব্যস্ত হৈ আছে মানে তলৰ যি মাটি উলিয়াব লগা আছে সেই মাটিবিলাক উলিয়াবৰ কাৰণে কেৰেংটো আহি আছে এইফালে দেখা পাইছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ সম্পূৰ্ণ মানে ধুমুহা গতিত কাম আগবাঢ়ি আছে আপোনাৰ কাম মানে ধুমুহা গতিত কাম আগবাঢ়ি আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকে এনলৈকে চাই থাকক সো গাইস দেখা পাইছে মানে এজন মানুহে আপোনাক গাড়ীখনক সিগনেল দিব লাগিব যে আৰু অলপ আহা তেতিয়া সেই সিগনেল চাই মেলি তেওঁ গাড়ীখন আগবঢ়াই আনে আৰু দেখা পাইছে কেনেকৈ জপিয়াই জপিয়াই আহিছে গাড়ীখন মানে এইটো দৃশ্য মানে চাবলৈ ভয় লাগিছে দেখা পাইছে আপোনালোকে গাড়ীখন মানে কেনেকৈ আহিছে এই পোষ্টৰ মাটি যি তলৰ মাটি উলিয়াব চাগে পোষ্টৰ মাটি নিচেছে মাটি নিকালি গাড়ী সো গাইস মানে এই পোষ্টৰ তলৰ পৰা মাটি উলিয়াব সেইকাৰণে তো এই গাড়ীখন ইয়ালৈ অনা হৈছে তো আপোনালোকে দেখা পালেই আগৰ ভিডিঅ'টো আপোনালোকে দেখা পাইছে যে মাটি কেনেকৈ উলিয়ায় তো মানে গাড়ীখন কেনেকৈ চলায় সেইটোও আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আপোনাৰ আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তো ভাল লাগিলে আপোনাৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব গাইস এইটো আপোনাৰ 14 নম্বৰ পোষ্ট হয় 14 নম্বৰ পোষ্টৰ কামো যথেষ্টখিনি কাম আগবাঢ়িলে আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকক সো গাইস আপোনালোকে দেখা পাইছে এই পোষ্টৰ কামো যথেষ্টখিনি কাম আগবাঢ়ি গ'ল তো আগতে আপোনালোকে দেখা পাইছিলে জাষ্ট মাটিটো আপোনাৰ এনেকৈ হেৰি কৰি থোৱা আছিলে তো এতিয়া পোষ্টটোত চাটাৰিঙো কৰিলে কৰি মেলি তেওঁলোকে 2 মিটাৰ পোষ্টটোৰ কাম যি প্ৰাৰম্ভিক কাম আছে প্ৰাৰম্ভিক কামখিনিও কৰিলে আৰু আপোনালোকে দেখা পাইছে তেওঁলোকে নাইটতো কাম কৰে আগতে আৰু নেক্সট ভিডিঅ' এটা আপোনালোকক মই দেখাইছিলোঁ যে তেওঁলোকে টিউপাল লগাই মেলি কাম কৰিছিলে তো সো গাইস এই পোষ্টটো মানে টিউপাল লগাই মেলিয়ে কাম কৰিছিলে বৰষুণত বৰষুণ দিলেও তেওঁলোকে কাম কৰিয়ে আছিলে তো আপোনালোকে নেক্সট ভিডিঅ'ত দেখা পাইছিলে তো কেনেকৈ কাম কৰিছিলে তো আগৰটো আছে আপোনাৰ 16 নম্বৰ পোষ্ট 16 নম্বৰ পোষ্টৰ ফালে যাওঁ বলক 16 নম্বৰ পোষ্টৰ কিমানখিনি কাম আগবাঢ়িলে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব
সম্পূর্ণ চাব আর যদি ভাল লাগে চ্যানেলটা সাবস্ক্রাইব করব। আর আজি গম পাইছ জানুয়ারি 1 তারিখে মানে নতুন বছর আন্তরিক শুভেচ্ছা থাকলে লগতে আজি দিন মানে যে দলঙ্গের যে প্রারম্ভিক কাম আছে আজি জানুয়ারি 1 তারিখ কারণে কাম আজি ইমান চলা নাই, কারণ মানে বন্ধ আছে। তো 1 তারিখের কারণে পার্টি সার্টি করব, সেইটি কারণে দলঙ্গের কাম আজি দলঙ্গের কাম করাই নাই। তো আজি নতুন বছরক মানে আদরি লোব, খানা চানা খাব। তো কেনকা লাগে আপনাদের কমেন্ট করে জানাব। আপনাদের দেখা পাইছে এইটু আপনার 16 নম্বর পোস্টর হয়। এই 16 নম্বর পোস্টর আপনার 2 মিটার যে ঢালাই কাম করা হয়ে গেল, আর ফর্মা ফিটিং করে থাকছে। আর এফালে দেখা পাইছে 2 মিটার যে মানে ঢালাই কাম করা হয়ে গেল। আর এফালে এইটো আপোনালোকক আকৌ নেক্সট ভিডিওত মই দেখাইছিলো, এইটো অকল আপোনাৰ বেৰিংটো পেলাই থোৱা আছিলে। তো এতিয়া সেই বেৰিংটো বাৰু আপোনালোকৰ যথেষ্টখিনি কাম আগবাঢ়ি গ'ল, বেৰিংটোহে আছিলে। তো বেৰিঙৰ পিছত তেওঁলোকে ঢালাই কামো যথেষ্টখিনি কৰি দিলে। বলক আমি ভিডিঅ'টোত পোষ্টৰ কিমানখিনি কাম আগবাঢ়িলে আপোনালোকক ওচৰৰ পৰা দেখাম, আৰু কিমান ফুট মানে আপোনাৰ মানে ঢালাই হ'ল আপোনাৰ সেইটো আপোনালোকক দেখাম সবিশেষ। তো বলক ভিডিঅ'টো চাই থাকক। যেটো পোষ্ট দেখা পাইছে এইটো আপোনার 17 নম্বর পোষ্ট হয়। 17 নম্বর পোষ্টও যথেষ্টখিনি কাম আগবাহিলে, আর আপনাদের দেখা পাইছে মানে যে ঢালাই কামও হয়ে গেল যথেষ্টখিনি। কিমান কাম ঢালাই কাম আগবাহিলে মই চাও, চাই মেলি আপনাদের সবিশেষ কম মানে কিমান কাম করিলে কিমান মিটার করিলে। তো ওচরলে আইছো, তো চাই মেলি আপনাদের কবলে চেষ্টা করিম, আর আপনাদের ভিডিওটি স্ক্রিন নোহাকে চাই থাকুক। তো গাইজ ইয়াত নাম্বারিং করা নাই, তো মই সেই কারণে আপনাদের কব নোৱাৰিম। তো 17 নম্বর পোস্টর কাম করালে দেখালো। তো এতিয়া আর একটা বেৰিং লগাই থোৱা আছে, তো সেইটো আপোনাৰ 18 নম্বর পোস্ট হব। তো মানে আপোনালোক কোনটো জায়গাত হব আপোনালোক দেখাবলৈ চেষ্টা কৰিম, আপোনালোকে চাই থাকক। পাইছে এইটো বেৰিংটো আপোনাৰ 18 নম্বর পোস্ট হব, আপোনালোকে দেখা পাইছে এইখনতে মানে 18 নম্বর পোস্টর কামো আগবঢ়াব। তেওঁলোকে এইটো আপোনাৰ বেৰিং লগাই থৈছে, তো এতিয়া যি প্ৰাৰম্ভিক কামো ইতি শীঘ্ৰে কৰি দিব। তো আগত এইফালে দেখা পাইছে এইটো এণ্ড হ'ব চাগে, তো 19 নম্বর পোষ্টটোৱে হ'ব চাগে। তো কি হয় মই সুধি চাম, তাৰপিছত আপোনালোকক কম সবিশেষ। 19 নম্বর পোষ্ট হ'ব, আৰু ওপৰত এটা চিম্পুলকৈ সৰু ফুটা এটা হ'ব বুলি কৈছে। তো দাদা এজনক সুধিলোঁ, তো কোনখনত হ'ব আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, আপোনালোকে ভিডিঅ'টো চাই থাকক। গাইছ আপোনালোকে দেখা পাইছে এই ফ্লেগটোতে হ'ব আপোনাৰ 19 নম্বর পোষ্ট। এইটো নর্মেলি মানে সৰু এটা পোষ্ট হ'ব। তো দাদা এজনক সুধিলোঁ, দাদাজনে ক'লে এইখনতে মানে এইখন ব্রিজৰ লাষ্টৰ খুঁটা এইটোৱে হ'ব। তো যিখিনি প্ৰাৰম্ভিক কাম আছে তেওঁলোকে কৰিব, মানে আগৰ কামখিনি কৰি লৈছে। এতিয়ালৈকে আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু ইতিমধ্যে আপোনালোকে গম পালে এইখন দলঙৰ আপোনাৰ দলংখন নিৰ্মিত হ'ব আপোনাৰ 19টা খুঁটাৰে এই দলংখন নিৰ্মাণ কৰা হৈছে। তো ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব। যদি ভাল লাগে চেনেলটো ছাবস্ক্রাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে প্ৰথমে চাব পাৰে। আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব। তো টাটা, বাই বাই, নতুন বছৰ আন্তৰিক শুভেচ্ছা থাকিল।